নমস্কাৰ এডু চাইড অসমলৈ সকলোকে স্বাগতম জনালোঁ আজি আমি দুহেজাৰ চৌবিছ বৰ্ষৰ কাৰেণ্ট এফেয়াৰ্চৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বিশেষকৈ ইম্পৰ্টেণ্ট এৱাৰ্ডছ আৰু অনাৰ্ছৰ ওপৰত প্ৰতি বছৰে প্ৰশ্ন অহা দেখা যায় গতিকে আমি ইয়াৰ ওপৰত প্ৰথম ভিডিঅ'টো আগবঢ়াইছোঁ আমি প্ৰথমতে ভাৰত ৰত্নৰ ওপৰত আলোচনা কৰিছোঁ এইখিনি আলোচনা কৰিব যাওঁতে এটা প্ৰশ্নৰ মাজত কিদৰে বেলেগ প্ৰশ্ন সোমাই থাকে তাৰ বিষয়ে আমি আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব এইবাৰ চাৰিগৰাকী ব্যক্তিয়ে ভাৰত ৰত্ন লাভ কৰিছিলে প্ৰথমগৰাকী হৈছে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৰ্পুৰী ঠাকুৰ তেখেতক জননায়ক বুলি জনা যায় দ্বিতীয়গৰাকী লালকৃষ্ণ আদৱানী এগৰাকী বৰশীণ ৰাজনীতিবিদ তৃতীয়গৰাকী এম এছ স্বামীনাথন এম এছ স্বামীনাথনৰ কথা আলোচনা কৰিবলৈ যাওঁতে আমি বিভিন্ন ধৰণৰ ইয়াৰ পৰা প্ৰশ্ন বনাব পাৰোঁ অৰ্থাৎ বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব পাৰে যে স্বামীনাথন এম এছ স্বামীনাথন কোন যে তেওঁ হয় ভাৰতৰ গ্ৰীণ ৰিভলিউচনৰ জনক অৰ্থাৎ ফাদাৰ অফ দ্য গ্ৰীণ ৰিভলিউচন ইন ইণ্ডিয়া সেউজ বিপ্লৱৰ জনক বুলি তেওঁক জনা যায় ইয়াৰ পৰা আৰু এটা প্ৰশ্ন হ'ব পাৰে যে সেউজ বিপ্লৱ কিমান দশকত হৈছিল অৰ্থাৎ কোনটো দশকত হৈছিল ঊনৈছশ ষাঠিৰ দশকত হৈছিল গ্ৰীণ ৰিভলিউচনৰ কথা আলোচনা কৰাৰ লগে লগে আমি আৰু দুটামান অতি গুৰুত্বপূৰ্ণ ৰিভলিউচনৰ কথা আলোচনা কৰিব পাৰোঁ এতিয়া আমি গ্ৰীণ ৰিভলিউচনৰ কথা পাতি আছিলোঁ আৰু দুটামান অতি গুৰুত্বপূৰ্ণ ৰিভলিউচন হ'ল হোৱাইট ৰিভলিউচন হোৱাইট যিহেতু গাখীৰৰ ৰংটো হোৱাইট বগা গতিকে হোৱাইট ৰিভলিউচনটো কিহৰ লগত জড়িত মিল্ক প্ৰডাকশ্যন অৰ্থাৎ গাখীৰ উৎপাদনৰ লগত জড়িত এইটো আৰম্ভ হৈছিল ঊনৈছশ সত্তৰ চনত আৰু ইয়াৰ জনক আছিলে ভাৰ্গেছ কুৰিন ঠিক আছে আৰু এটা অতি গুৰুত্বপূৰ্ণ ৰিভলিউচন আছে অৰ্থাৎ বিপ্লৱ আছে সেইটো হ'ল ব্লু ৰিভলিউচন ব্লু যিদৰে গ্ৰীণ ৰিভলিউচন খেতিপথাৰৰ লগত জড়িত হোৱাইট ৰিভলিউচন গাখীৰৰ লগত জড়িত ব্লু ব্লুটো হ'ল পানীৰ ৰং পানীৰ ৰংটো নীলা দেখি গতিকে এইটো মাছ মাছ উৎপাদনৰ ক্ষেত্ৰত যি গুৰুত্বপূৰ্ণ এটা বিপ্লৱ অনা অনাৰ চেষ্টা কৰা হৈছিলে সেইটোকে ব্লু ৰিভলিউচন বুলি জনা যায় গতিকে এইটো মাছ উৎপাদনৰ লগত জড়িত ইয়াৰ লগত অৰ্থ প্ৰশ্ন হ'ব পাৰে যে ব্লু ৰিভলিউচন অৰ্থাৎ নীলা বিপ্লৱ কেতিয়া আৰম্ভ কৰা হৈছিল এইটো ভাৰতৰ সপ্তম ছেভেন্থ ফাইভ ইয়েৰ্ছ প্লেনিং যিটো সপ্তম পঞ্চবাৰ্ষিক পৰিকল্পনা ইয়াত ধাৰ্য কৰা হৈছিলে আৰু এইটো আছিলে ঊনৈছশ পঁচাশী চনৰ পৰা ঊনৈছশ পঁচাশী চনৰ পৰা নব্বৈ চনলৈকে এইটো বিপ্লৱ আছিলে সপ্তম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ পৰা আৰু এটা প্ৰশ্ন হ'ব পাৰে যে ভাৰতবৰ্ষত কিমান চনৰ পৰা কিমান চনৰ ভিতৰত সপ্তম পঞ্চবাৰ্ষিক পৰি পৰিকল্পনা চলি আছিল তেতিয়া আমি ক'ব লাগিব ঊনৈছশ পঁচাশী চনৰ পৰা নব্বৈ চনৰ ভিতৰত চলি আছিল শেষৰগৰাকী ভাৰত ৰত্ন বঁটা বিজয়ী হ'ল পি ভি নৰসিংহ ৰাও এওঁক কোৱা হয় আৰ্কিটেক্ট অফ মডাৰ্ণ ইণ্ডিয়া সেইটো মনত ৰাখিব এতিয়া আমি জ্ঞানপীঠ এবাৰলৈকে আহিছোঁ এইবাৰ দুগৰাকী ব্যক্তিয়ে জ্ঞানপীঠ বঁটা লাভ কৰিছিল প্ৰথমগৰাকী হ'ল গুলজাৰ হিন্দী চলচ্চিত্ৰ জগতৰ এটি উজ্জ্বল নক্ষত্ৰ আনগৰাকী হ'ল আধ্যাত্মিক গুৰু ৰামভদ্ৰাচাৰ্য ইয়াৰ পৰা কি প্ৰশ্ন হ'ব পাৰে জ্ঞানপীঠৰ পৰা যে জ্ঞানপীঠ বঁটা কিমান চনৰ পৰা প্ৰচলন কৰা হয় তেতিয়া আমাৰ উত্তৰটো হ'ব ঊনৈছশ এষষ্ঠি চনৰ পৰা গুলজাৰ আছিলে একাধাৰে উৰ্দু কবি গীতিকাৰ লেখক আনহাতে জগতগুৰু ৰামভদ্ৰাচাৰ্য আছিল এগৰাকী সংস্কৃত কবি লেখক সু বক্তা আৰু আধ্যাত্মিক গুৰু ইয়াৰ পিছত আমি সৰস্বতী সন্মান সৰস্বতী সন্মান লাভ কৰিছে প্ৰভা বৰ্মা প্ৰভা বৰ্মা এগৰাকী মালায়ালম কবি আৰু তেওঁ যিটো সৃষ্টিৰ কাৰণে সৰস্বতী সন্মান লাভ কৰিছে সেইটো হ'ল ৰৌদ্ৰ সাটুৱৈকম মোৰ প্ৰনাউন্সিয়েচনটো ভুল হ'ব পাৰে ৰৌদ্ৰ সাটুৱৈকম ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি আন এটি গুৰুত্বপূৰ্ণ বঁটা আছাম বৈভৱ এৱাৰ্ড অসম বৈভৱ বঁটা অসম বৈভৱ বঁটা লাভ কৰিছে ৰঞ্জন গগৈ ৰঞ্জন গগৈ কোন আছিল তেখেত আছিলে ফৰ্মাৰ চিফ জাষ্টিছ অৱ ইণ্ডিয়া চি জে আই বুলি কয় চমুকৈ অৰ্থাৎ উচ্চতম ন্যায়ালয়ৰ মুখ্য বিচাৰপতি আছিলে অসম বৈভৱ বঁটাৰ পৰা বিভিন্ন ধৰণৰ প্ৰশ্ন হ'ব পাৰে যে অসম বৈভৱ বঁটা কিমান চনৰ পৰা আৰম্ভ কৰা হয় তেতিয়া আমাৰ উত্তৰ হ'ব দুহেজাৰ একৈছ বৰ্ষৰ পৰা দুহেজাৰ একৈছ বৰ্ষৰ পৰা অসম বৈভৱ বঁটা আৰম্ভ কৰা হয় আৰু অসম বৈভৱ বঁটা লাভ কৰা প্ৰথমগৰাকী ব্যক্তি হ'ল আমাৰ অতিথি শ্ৰদ্ধাৰ উদ্যোগপতি ৰতন টাটা ৰতন টাটা ডাঙৰীয়া হ'ল অসম বৈভৱ বঁটা লাভ কৰা প্ৰথমগৰাকী ব্যক্তি ইয়াৰ পিছৰ কেইটামান অতি গুৰুত্বপূৰ্ণ খেলৰ লগত জড়িত বঁটা আছে প্ৰথম টো হ'ল মেজৰ ধ্যানচান্দ খেলৰ এৱাৰ্ড খেল জগতৰ আটাইতকৈ শ্ৰেষ্ঠতম বঁটাটোৱে হ'ল মেজৰ ধ্যানচান্দ খেলৰ এৱাৰ্ড ইয়াৰ পৰা এটা প্ৰশ্ন হ'ব পাৰে যে মেজৰ ধ্যানচান্দ খেলৰ এৱাৰ্ড যিটো পূৰ্বৰ নাম কি আছিলে ইয়াক আগতে জনা গৈছিল ৰাজীৱ গান্ধী খেলৰত্ন এৱাৰ্ড ইয়াৰ নামটো সলনি কৰি কি কৰা হৈছে মেজৰ ধ্যানচান্দ খেলৰ এৱাৰ্ড ঠিক আছে মেজৰ ধ্যানচান খেলৰত্ন এৱাৰ্ড লাভ কৰা দুগৰাকী খেলুৱৈ হ'ল চিৰাগ ছেট্টী আৰু স্বত্তিকৰাজ ৰাণকী ৰেড্ডী চিৰাগ ছেট্টী আৰু সত্কীৰাজ ৰাণকী ৰেড্ডী দুয়োগৰাকী বেডমিণ্টন খেলুৱৈ আৰু দুয়োগৰাকীয়ে এছিয়ান গেমছত গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিল প্ৰথমবাৰৰ বাবে গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিল ইয়াৰ পিছত আমি বি চি চি আই এৱাৰ্ডছবিলাক চাওঁ বি চি চি আই এৱাৰ্ডছবিলাকৰ প্ৰথম এৱাৰ্ডটো হৈছে সিকে আইডু লাইফ টাইম এচিভমেন্ট এওয়ার্ড এই লাভ কৰিছে রবি শাস্ত্রী আৰু ফারুক ইঞ্জিনিয়ার প্ৰশ্নটো গুৰুত্বপূৰ্ণ আপোনালোকে নাম কেটা মনো রাখব সি কে নাইডু লাইফ টাইম এছিভমেন্ট এওয়ার্ড রবি শাস্ত্রী আৰু ফারুক ইঞ্জিনিয়ার তারপি পিছৰ তো হল এওয়ার্ড ফর বেষ্ট মেন্স ইন্টারনেশনাল ক্রিকেটার অফ দ্য ইয়ের এই বটা লাভ কৰিছে শুভমন গিল তাৰপিছৰ বঁটাটো হ'ল বেষ্ট উইমেন্স ইণ্টাৰনেশ্যনেল ক্ৰিকেটাৰ অফ দ্য ইয়েৰ এগৰাকী ভাৰতীয় অলৰাউণ্ডাৰ দীপ্তি শৰ্মা এইকেইটা নামো মনত ৰাখিব ইয়াৰ পিছতে আমি আই চি চি এৱাৰ্ডছবিলাক চাওঁ আহক প্ৰথম বঁটাটো হ'ল আই চি চি মেন্ছ ক্ৰিকেটাৰ অৱ দ্য ইয়েৰ সেইটো বঁটা লাভ কৰিছে ভাৰতৰ এগৰাকী জনপ্ৰিয় খেলুৱৈ বিৰাট কোহলী আনটো বঁটা হ'ল আই চি চি উইমেন্স ওৱান ডে' ইণ্টাৰনেশ্যনেল ক্ৰিকেটাৰ অফ দ্য ইয়েৰ সেইটো বঁটা লাভ কৰিছে ছামাৰী আ্থাপাটু তেওঁ শ্ৰীলংকাৰ এগৰাকী খেলুৱৈ তাৰপিছতে আই চি চি মেন্ছ টেষ্ট ক্ৰিকেটাৰ অফ দ্য ইয়েৰ বঁটা লাভ কৰিছে ওস্মান খাৱাজা তেওঁ অষ্ট্ৰেলিয়াৰ গৰাকী খেলুৱৈ এইকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকে মনত ৰাখিব আই চি চি মেন্স টেষ্ট ক্ৰিকেটাৰ অফ দ্য ইয়েৰ ওচমান খাৱাজা তাৰ পিছৰ বঁটাটো হ'ল আই চি চি মেন্স টুৱেণ্টি টুৱেণ্টি ক্ৰিকেটাৰ অফ দ্য ইয়েৰ এইটো বঁটা লাভ কৰিছে সূৰ্য কুমাৰ যাদৱ ভাৰতৰ এগৰাকী খেলুৱৈ আই চি চি উইমেন্ টুৱেণ্টি টুৱেণ্টি ক্ৰিকেটাৰ অফ দ্য ইয়েৰ এইটো বঁটা লাভ কৰিছে হেলি মেথিউছ হেলি মেথিউজ শ্ৰীলংকাৰ এগৰাকী খেলুৱৈ আজি ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ